नाम टू जानुमा सोनोवाल। यस सर। सर मैं डिब्रुगढ़। सर मैं इकोनॉमिक्स मास्टर्स कर। डिमोनेटाइजेशन करिसिल कोन सनत करिसिल सर? डिमोनेटाइजेशन 2016 ओत होइसिल नवेम्बर माहत। नवेम्बर होय सर? नवेम्बर माहत होय सर। यार माने डिमोनेटाइजेशन करार माने मेन एम टू आसिल जे अमर देखर जुनबुर ब्लैक मनी आसिल हेबुर माने केनेके आमी इकोनॉमी पर। अच्छा तो खुदा नाइन हो। अच्छा সময় তুমি খুঁজেছিল 2016 নভেম্বর 8 নভেম্বর এতিয়া কোয়া তারপর কি লাভ হল স্যার? হে ব্ল্যাক মানি তো যন্তু আমার ইকোনমিত আছিল হেতু কেনেকে আমি উলিয়াই আনিব পারো বা কেনেকে হ্যাক করব পারো সেই কারণে গভর্নমেন্ট অফ ইন্ডিয়া এ ডিমনিটাইজেশন মেজার টু লৈছিল। তার ডিমনিটাইজেশন অফ ফলত কি লাভ হল নাকি স্যার? কিছু কিছু মানে অকমান লেংথলৈকে এটা লাভ হৈছিল কিন্তু পিছলৈ দেখা গ'ল যে সিটুৱেশ্যনটো আকৌ নৰ্মেল হৈ গ'ল। কিন্তু যেতিয়া ডিমনিটাইজেশ্যন হৈছিল তেতিয়া এজ পাৰ নিউজ ৰিপৰ্টছ বহুত টেৰৰিষ্ট সংগঠন যোনবোৰ আছিল সিহঁতৰ বহুত মানে লোকচান হৈছিল বুলি কৈছিল। হিন্ট দি পঠিয়াব লাগিব মানে এটা ক্ৰছ কৰিলোঁ কথা এটা এইটো কিয় কৰিলোঁ তেওঁক কৈ দিয়া উচিত হ'ব যে এপাৰ্ট ফ্ৰম দ্য ফৰ্মেলিটি তাৰমানে কি হৈছে আকৌ এতিয়া আমি ইণ্টাৰভিউৰ পৰা আঁতৰি আহিছোঁ দেই এক মিনিট। এইটো হৈছে কি প্ৰশ্নটো যিটো সোধে একজেক্টলি তাৰ উত্তৰটো দিব লাগে বেছিক বেছিক বেছিকৈ ক'বলৈ গৈ পেলাই তুমি নিজে ষ্টাম্বল কৰিব নালাগে বেছিকৈ ক'বলৈ কয় যিটো সোধে সিমানখিনি ক'লে আৰু এটা মই মাজতে কৈছোঁ এই ছাৰ যিটো সোমাই আহিলে এই সোমাই আহিলে এই বহাটো অলপ মানে ৰিলেক্স হৈ বহিবা তুমি এনেকৈ পেলাই বহিছা এটা টেনশ্যনত বহিছা টেনশ্যনটো নল'বা এই পঢ়া এই যে সোমাই অহা এই বহা এইবিলাকত বহুত অবজাৰ্ভ কৰে গতিকে সেইটোত অলপ কেয়াৰফুল হ'ব লাগিব হাঁ এই সোমাই আহিলা সুধিলা মানে বহিব পাৰোঁনে তাৰপিছত যেতিয়া বহিবলৈ ক'ব তেতিয়া ধুনীয়াকৈ বহিবা একদম ৰিলেক্স মুডত কিন্তু ইমান টেনশ্যন হৈ থাকিলে তোমাক সুধিব লগা কুৱেশ্যনটোৰে তুমি পাজল হৈ যাবা যে কি সুধিছে কাৰণ এটা এংজাইটি এটা এনিটাইম থাকিব গতিকে সেইটোৰ পৰা মাইণ্ডটো ফ্ৰী কৰি আহিবা মানে নৰ্মেল গতিকে তেনেকৈ আহিবা। তোমাক যে মই ক্ৰছ কৰিছোঁ যে তোমাক এইবোৰ সোধা নাই বুলি তোমাক মানে নাৰ্ভাছ কৰিবলৈ মই সেই প্ৰশ্নটো সুধিছোঁ কিন্তু তুমি সেইটো ভয় খাব নালাগিব। কথাটো হ'ল যে তুমি অলৰেডি ইউ হেভ কোৱালিফাইড অলৰেডি ইউ ন' দেট ইউ ন' থিংছ চ' দিছ বোৰ্ড ডাজেণ্ট হেভ এনিথিং টু ডিটেক্ট ফ্ৰম ইউ দে ডোণ্ট হেভ এনিথিং টু ৰিভিল ফ্ৰম ইউ অনলি দে হেভ টু ৰিভিল ৱেডাৰ ইউ স্পীক দ্য ট্ৰুথ ৱেডাৰ ইউ হেভ দ্য কনফিডেন্স দেছ অল তেখেতে কোৱা কথাটো মানে ৰিলেক্স হৈ বহিলে হ'ল আমি বহুত সময় ল'ব নোৱাৰোঁ কিন্তু কথাটো আৰু নকদা যাব দিওঁ দিয়া থেংক ইউ।